ভিডিওটো আৰম্ভণিতে আপোনালোক সকলোকে শাৰদীয়া দুৰ্গা পূজাৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু ভিডিওটো আৰম্ভণিতে কৈছোঁ যে আজি মই আপোনালোকক এই ব্লগটোত আচলতে সিমেন চাপৰি দুৰ্গোৎসৱ কেনেকৈ পতা হয় খুব সুন্দৰকৈ দেখুৱাম। আৰু যোৱাকালি যে তেওঁলোক গ'ল আৰু আজি একেলগে যাম আৰু সাম্প্ৰতিক দেখুৱাই আছোঁ সিমেন চাপৰি দুৰ্গা পূজা কেনেকৈ আয়োজন কৰা হয় খুব সুন্দৰকৈ যাম। এইফালে মেডাম ৰেডি ন? কালি অকলে অকলে চালাগে আৰু ন? আৰু আজি মোৰ টাইমে নাই, মানে কালি মই এফালে গ'ল যাবলগা হ'ল, মানে গাড়ী ভাড়া আছে, দেখোন গাড়ী পূৰা মানে ভাড়া চা মাৰি থকা হয়। আৰু দুৰ্গা পূজাৰ সময়ত আৰু কিমান মানুহ আহিলে অহা যাব এতিয়া গমটো পায়। আৰু খুব সুন্দৰকৈ যাম আৰু এতিয়া পূজা চাই আহিম, সোনকালে আহিম বাৰু। আৰু তাৰপিছত বেলেগ এফালে যাবলগা আছে আৰু আজি দেখুৱাম আচলতে আপোনালোকক সিমেন চাপৰি দুৰ্গা পূজা কেনেকৈ আয়োজন কৰা হয়। আৰু খুব সুন্দৰকৈ দেখুৱাম, চাই থাকক। খুব সুন্দৰকৈ আচলতে পূজাস্থলী পাই গ'লোহি। আৰু এইফালে চাওক প্ৰথমটো মণ্ডপ আহি আমি খুব সুন্দৰকৈ পালোহি। আৰু এই যিটো মণ্ডপ দেখিছোঁ ন, এইটো আমাৰ অসমীয়াসকলে ইয়াত পূজা কৰে আচলতে। আৰু তোমালোকে কালি পূজা কৰিলা নাই? কৰিলা আৰু আজি কৰিম ন। আৰু এইটো হৈছে আমাৰ অসমীয়াসকলে পূজা কৰে আচলতে। এইটো হৈছে প্ৰথমটো মণ্ডপ আৰু দ্বিতীয়টো মণ্ডপ কিছু দূৰত আছে আচলতে। আৰু দেখুৱাম সাম্প্ৰতিক পৰিৱেশ আচলতে আমি বহুত বেছি সোনকালে হোৱা সেইটোকে আচলতে জনসমাগম খুব কম দেখিবলৈ পোৱা গৈছে। আৰু কিছু সময় পাছত এই ৰাস্তাৰ গোটেই মানে জনসমাগম ভৰপূৰ হৈ যাব পৰা হয়। তাৰ পৰা সৰু তালৈকে দেখোঁ সাম্প্ৰতিক পৰিৱেশ পৰা এয়া চাওক পৰা প্ৰথমটো মণ্ডপৰ কিছু দৃশ্যাংশ। আৰু মানে পূজাস্থলীৰ মেইন বজাৰ হয় দেখোঁ চাহ ৰাস্তা দুয়োকাষে কেৱল দোকানে দোকান, মানে এইফালে দেখিছে পৰা এইফালে দোকান দেখিছে আৰু এইফালে পৰা দোকান। আৰু যিটো আপোনালোকৰ দুই নম্বৰ মণ্ডপ কৈছিলোঁ এইটো চাওক, যি আমাৰ অসমীয়াসকলে আচলতে বাকী যি সম্প্ৰদায়ৰ লোকসকলে ইয়াতে আচলতে পূজা কৰে। আৰু দেখুৱাম ভিতৰত কিছু দৃশ্যাংশ পূৰা মানে ধামাকা হৈ আছে, মানে পানী খালে খুব সুন্দৰ আছিলে। আৰু ডেকৰেশ্যন কৰিছে আৰু ভিতৰত গৈ আছোঁ সাম্প্ৰতিক, আৰু দেখুৱাইছোঁ আচাই থাকে পূৰা খুব ধুনীয়াকৈ পূৰা ইমূৰৰ পৰা সিমূৰলৈকে এপাক ঘূৰি আহিলোঁ। আৰু যোৱাকালি মানে এওঁলোক আহিছিল ন পূৰা সেৱা অকলে অকলে কৰিলে ন কালি, আৰু এতিয়া মানে একেলগে আহিছোঁ যিহেতু সেৱা এটা কৰিম। আৰু এয়া আহি পালোঁ আমাৰ নিজৰ যি আমাৰ অসমীয়াসকলে পতা যি পূজা মণ্ডপ পালোহি। আৰু ইয়াতে আমি সেৱাটো কৰিম আৰু ধুনীয়াকৈ সেৱাটো কৰি আহোঁ আৰু তাৰপিছত দেখুৱাওঁ সাম্প্ৰতিক পৰিৱেশ। আৰু এইফালে আমাৰ গোলমোলো পোৱালিটো ন পূজা চাবলৈ আহিলা ন, হয় নাই হয় নাই? এইফালে আমাৰ মোৰ লগত এইফালে মাকজনী কি খবৰ পূৰা কেমেৰা দেখি লাজ কৰিছে, ভালনে? পূৰা অকলে অকলে আহিলা যে পূৰা ফেমিলি ন, বঢ়িয়া পূৰা। কি হৈছে কি হৈছে কি হৈছে, সেৱা কৰিলা? চুমেতা দিয়া চুমেতা দিয়া চুমেতা দিয়া আৰু এইফালে ধূপ চুপ লৈ লৈছো। এতিয়া সেৱা এটা কৰি লওঁগৈ, সেৱা কৰি সামগ্ৰী দেখুৱাইছো। সেৱা কৰিলা তোমালোকে? কৰিলা ন? এতিয়া আমি কওঁগে ন, তুমি কৰিলা নে হৰাই দিলা? বঢ়িয়া। আৰু এতিয়া গৈ তাত গৈ সেৱা কৰিমগৈ, আপোনালোকে পূৰা আচাই থাকক। খুব ধুনীয়াকৈ আচলতে পূজা মণ্ডপৰ ভিতৰৰ ওচৰত পাই গ'লো। আৰু এতিয়া আমি সেৱা কৰিম। এইফালে পূজা কি খবৰ, ভালনে? সেৱা কৰিলা পৰা ফুট চুট লৈ আছে ন? আৰু এতিয়া আমি ইয়াত খুব ধুনীয়াকৈ আচলতে সেৱাটো কৰি ল'ম, সেৱাটো কৰি লওঁগৈ ন বাইদেউ। উঠি ফুৰিবলৈ ল'বা নেকি পুৰা ঠিকে আছে নহয় ন, বঢ়িয়া লাগি থাকা দেই, কিবা এটা লৈ যাম আমাৰ প্ৰবীণে পৰা একে ফুটিছে মানে এইটো ফুটিব নাই, এইটো ফুটিব একদম ধাচু যাব। এতিয়া কি ডেমো দেখাবা নেকি? ডেমো দেখাম আৰু এতিয়া 1500 টকা আপোনালোকে যদি লয় মই নাজানো, অসম ফালৰ পৰা আমি 800 টকা দিম। 800 দিবা নেকি? 800 টকা দিম কাৰোবাক যদি লয় ন, পূজা কে আহিব দেই 800 টকা দিবলে। প্ৰবীণে ডেমো এটা দেখাব, কোনো ক'ত লগাবা কোৱা, ছোৱালী তোৱালী নোযোগাইবা আকৌ দেই প্ৰবীণ, ছোৱালী কাটো নেমাওঁ। অঁ কিবা লছ বেলুন লছ গৈ গলে মালিক দোকানী বেলুন লছ আহি আছিলোঁ। আৰু আহি আছিলোঁ এইফালে চাওক আপোনালোকে খুব সুন্দৰকৈ আমাৰ সিমেন চাপৰি সকলোৱে জনপ্ৰিয় আমাৰ পংকজৰ কেফ দা বিগ বছ কেফলৈ পূৰা পইচা হিচাপে লাগি আছে ন পূৰা সকলোৱে আহি যাব আজি। কেনেকুৱা বিক্ৰী বাৰ্তা কেনেকুৱা? একদম মজা। ঠিকে আছে আৰু এইফালে দাদা পূৰা বনাত ব্যস্ত ন? দাদা নাথাকে ভাইটিয়ে, ভাইটিয়ে হয় ন? ঠিকে চলিছে সকলোৱে আহি যাব আজি। আৰু আহি যাব পূজাটো ইয়াতে খাই যাব। পংকজ খাবৰ কাৰণে কি কি ৰাখিছে বৰ্তমান? খাবলৈ চিকেন ললিপপ হ'ব, চাওমিন হ'ব, আৰু হ'ব আৰু মৃদাংকৰ কি খবৰ? বহুত দিনৰ মোৰ ককাইদেউৰ পৰা মোবাইলত ব্যস্ত যে
পুরা সেটিং সেনি হৈ আছে নি ফটো দি আছে ফটো দি আছে আচ্ছা আচ্ছা মানে আমি ফটো মাইছিল লব কারণ পুরা ফোনে মোবাইল আছে ভিভো আর ফটো মাইছিল মানে আর ফেলে আমি হলে ফটো মাইলু ন এরে কত যা কিলো কত যাব আলো খাইলাম ভুক লাগিছে ন ওকে খাই থাকো দেখো এসো সামগ্রী করিবে খাই থাকো আপনা লাগি আর ধুনিয়াকে পুরা পূজা পুরি লগা এটা সময়ছে বলে মনিহে রনা ককাই তো কি খবর পুরা লাগি আছে বলে আমার নবো আর মেনা হল আলোয়া হল না চল না আর এটা আদি কথা জানে পুরা কইল সুন্দরকে বলে মনিহে বসে লই আছে কি কি ললা এইটা ললা না খুব ধুনিয়াকে জীবনখিনি পাইলো পূজার দৃশ্যাঙ্গ দেখালো এটা আহি পালে ফলে জেলেপি দোকান যেহেতু পূজা বলে কলে জেলেপি মেইন আর জেলেপি লই এটা ঘরে যাম আর কেন গেলে ব্লগ তো আপনাকে কমিউনিকেট জানাবো আর আজি ব্লগে আমরা সামরিছো না যাওঁগে আর আর পুনরা নতুন ব্লগ লকাম তার ফটো সিটি আদলে পূজা মন্ডল পুরা বিদায় মাগিছো আর ধন্যবাদ জয় আই অসম।